Namaskar. Welcome to Chef Bibi's Kitchen. Aji apot diya pitha banabole ulaisu nimokhia aru gurdi dui dhorone ahoksun chao keneke banaisu apunalukku dekho. ভাপত দিয়া পিঠা আমি সকলোৱে খাই পাইছোঁ আৰু খায়ো বৰ ভাল লাগে নহয় জানো আমি আজি দুই ধৰণৰে ভাপত দিয়া পিঠা বনাম এটা গুৰ দি আৰু এটা নিমখীয়াকৈ নিমখীয়া পিঠা আমি বনাওঁৱে যাতে ডায়েবেটিকসকলেও বিহুৰ আনন্দ মন খুলি ল'ব পাৰে প্ৰথমে আমি মিঠা ভাপত দিয়া পিঠাটো বনাম বনাবলৈ তেনেই সহজ আহকচোন চাওঁ ইয়াৰ বাবে আমাক কি কি লাগিব আমি লৈছোঁ মিহিকৈ কটা গুৰ আৰু ৰুকি লোৱা কেঁচা নাৰিকল নাৰিকলখিনি আপুনি ৰুকিও ল'ব পাৰে বা মিক্সাৰতো খুন্দি ল'ব পাৰে আৰু লাগিব চাউলৰ গুড়ি বজাৰত যিটো সৰ্বসাধাৰণতে চাউলৰ গুড়ি কিনিবলৈ পোৱা যায় আমি সেই চাউলৰ গুড়িটোকে ব্যৱহাৰ কৰিছোঁ প্ৰথমতে চাউলৰ গুড়িখিনিত এক টিস্পুন নিমখ দি ভালদৰে মিহলাই পেলাব তাৰ পিছত অলপ অলপকৈ গাখীৰ দি চাউলখিনি ভালকৈ এনেদৰে মিহলাবলৈ আৰম্ভ কৰিব মন কৰিব যে গাখীৰখিনি গৰম হ'ব নালাগে নৰ্মেল টেম্পাৰেচাৰৰ হ'ব লাগে গাখীৰৰ সলনি আপুনি পানীও ব্যৱহাৰ কৰিব পাৰে এনেদৰে অলপ অলপকৈ গাখীৰ দি আপুনি হাতেৰে ভালদৰে মোহাৰি মিহলাই পেলাব আপুনি একেবাৰতে গাখীৰখিনি বেছিকৈ দি নিদিব তেনেকুৱা কৰিলে একে জেগাতে গাখীৰখিনি ৰৈ যোৱাৰ ভয় থাকে মুঠতে গোটেই পিঠাগুড়িখিনি গাখীৰেৰে সেমেকাই পেলাব লাগে তাৰপিছত চাওক এনেকুৱা ধৰণৰ হৈ পৰিব তাৰপিছত এই গোটেই মিশ্ৰণটো আপুনি 10-15 মিনিটমানৰ বাবে ভালকৈ ঢাকি ৰাখি থ'ব এতিয়া এখন চালনি ল'ব চালনিখনৰ ফুটাবোৰ অলপ বহল হ'ব লাগে চালনিখনত সেই মিশ্ৰণটো অলপ অলপকৈ দি হাতেৰে এনেদৰে মোহাৰি মোহাৰি চালি পেলাব এনেদৰে এইকাৰণেই কৰা হয় যাতে পিঠাগুড়িখিনি ডাঙৰ ডাঙৰকৈ গোটা মাৰি নাথাকে যাতে চাওক তাৰপিছত এনেধৰণৰ হৈ পৰিব ভাপত দিবৰ বাবে আপুনি এটা ডাঙৰ চচপেন ল'ব আৰু তাত আধালৈকে পানী ল'ব ইয়াৰ পিছত আপুনি এখন চিলভাৰ ফইল ল'ব আৰু চচপেনটো ভালদৰে মেৰিয়াই পেলাব যাতে ছাইডেৰে ভাপ ওলাই আহিব নোৱাৰে এখন কাটা চামুচেৰে চিলভাৰ ফইলটোত এনেদৰে কেইটামান আপুনি ফুটা কৰি দিব যাতে তলৰ ভাপখিনি ওলাই আহিব পাৰে ইয়াৰ পিছত চচপেনটো আপুনি জুইৰ ওপৰত ৰাখি পানীখিনি উতলিবলৈ দিব পিঠা বনাবলৈ আমি বহল চাইজৰ চেপেটা বাতি এটা ল'ম বাতিটোত প্ৰথমে আমি পিঠাগুড়িখিনি দিম আৰু তাত এনেধৰণৰ এটা সৰু গাঁতৰ নিচিনা কৰি পেলাম তাৰপিছত প্ৰথমে আমি অলপ গুড় দিম আৰু তাৰ ওপৰত নাৰিকলখিনিও দি দিম গুড় আৰু নাৰিকলখিনি আপুনি একেলগে মিক্স কৰিও দিব পাৰে একেবাৰে শেষত আকৌ পিঠাগুড়িৰ লেয়াৰ এটা দিম এনেদৰে চাওক মন কৰিব যে আপুনি এই গোটেই মিশ্ৰণখিনি হাতেৰে বেছি জোৰকৈ হেঁচা মাৰি নিদিব তেনেকুৱা হ'লে বাতিটো ওলাই অহাত অসুবিধা হয় ইয়াৰ পিছত এখন চাফা কটনৰ কাপোৰ ল'ব আৰু কাপোৰখন পানীত তিয়াই ভালদৰে চেপি ল'ব
এতিয়া হে কাপুরখনেৰে আমাৰ ভিডিওটো দেখুৱাৰ ধৰণে বাটিটো এনেদৰে মেৰিয়াই পেলাব এনেদৰে চাওক যেতিয়া সিলভার ফয়েল খনৰ ফুটা কেটাৰে আপুনি ভাপ উলোৱা দেখা পাব তেতিয়া আপুনি পিঠা বনাবলৈ সাজু হ'ব এনেকুৱাতে আপুনি বাটিটো উলটিয়াই সিলভার ফয়েল খনৰ ওপৰত এনেদৰে বহুৱাই দিব আৰু বাটিটো খুব সাৱধানেৰে উলিয়াই পেলাব তাৰ পিছত আপুনি কাপোৰখনৰে এনেদৰে ভালকৈ ঢাকি পেলাব আৰু এখন ঢাকোন মাৰি পিঠাটো 3 মিনিটমান সিজিবলৈ দিব এইয়া চাওক পিঠাটো ৰেডি হৈ গ'ল এতিয়া খুব সাৱধানেৰে আপুনি প্লেট এখনলৈ উলিয়াই পেলাব এইবাৰ আমি বনাম নিমখীয়া ভাপত দিয়া পিঠা নিমখীয়া ভাপত দিয়া পিঠাটো আমি হে একেধৰণেই বনাম খালি ফিলিংটো আমি নিজৰ মন পচন্দৰ ছিজনেল চব্জি এটা ভৰাই দিওঁ নিমখীয়া পিঠাটোৰ ফিলিংটোৰ বাবে আপুনি যিকোনো মন পচন্দৰ চব্জি ব্যৱহাৰ কৰিব পাৰে প্ৰথমে তেলত পিঁয়াজ আদা আৰু হালধি নিমখ দি অলপ দেৰি আমি ভাজি ল'ম তাৰপিছত কুটি থোৱা গাজৰ ফ্ৰেঞ্চ বিন আৰু বন্ধাকবিখিনিও দি 10 মিনিটলৈকে আমি ভাজি ল'ম যদি আপুনি জ্বলা খাই ভাল পায় তেনেহ'লে জলকীয়াও যোগ কৰিব পাৰে ভাজিখিনি আমি ঠাণ্ডা হ'বলৈ দিম এতিয়া আমি সেই একেধৰণে বাটিটোত প্ৰথমে পিঠাগুড়িখিনি দি ল'ম আৰু এনেদৰে এটা গাঁতৰ নিচিনা বনাই ল'ম তাত আমি বনাই থোৱা ভাজি অলপমান ভৰাই দিম এনেদৰে তাৰ ওপৰৰ লেয়াৰটো আমি আকৌ পিঠাগুড়ি দি দিম তাৰপিছত এনেদৰে আমি হাতেৰে মিলাই দিম বেছিকৈ হেঁচা মাৰি নিদিব এতিয়া সেই একেদৰে তিতা কাপোৰখনেৰে বাটিটো আমি মেৰিয়াই পেলাম এনেদৰে আমি আকৌ বাটিটো চিলভাৰ ফয়েলখনৰ ওপৰত বহাই দিম আৰু বাটিটো অতি সাৱধানেৰে উলিয়াই পেলাম মন কৰিব যে আপুনি এটা পিঠা বনোৱাৰ পিছত যেতিয়া নেক্সট পিঠাটো বনাবলৈ লয় তেতিয়া বাটিটো সম্পূৰ্ণভাৱে চাফা হ'ব লাগে নহ'লে বাটিটো এৰুৱাই আনিবলৈ অসুবিধা হয় এতিয়া কাপোৰখনেৰে ভালদৰে কভাৰ কৰি ঢাকোন মাৰি 3 মিনিটৰ বাবে আমি সিজিবলৈ দিম খুব সাৱধানেৰে আপুনি বহল প্লেট এখনত উলিয়াই পেলাব এইয়া চাওক নিমখীয়া ভাপত দিয়া পিঠাটো তৈয়াৰ হৈ গ'ল দেখিলেনে কেনেকৈ ইমান সহজকৈ ভাপত দিয়া পিঠা বনাব পৰা যায় আপোনালোকেও ট্ৰাই কৰিব আৰু নিজৰ এক্সপিৰিয়েঞ্চ আমাৰ লগত শ্বেয়াৰ কৰিব আহকচোন ইনগ্ৰেডিয়েণ্টছখিনি আকৌ এবাৰ চাই লওঁ যদি আমাৰ ভিডিঅ'টো চাই ভাল লাগিলে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্রাইব জৰুৰ কৰিব অতি সোনকালে পুনৰ লগ পাম আৰু এটা নতুন ভিডিঅ' ৰেচিপি লৈ তেতিয়ালৈকে বাই বাই